হাই হ্যালো, কোনবা আছে নেকি লাইভত? একচুয়ালি তেতিয়া ভিডিওটো বাই মিষ্টেক গৈছে, মানেতো আমি ভিডিওহে বনাই আছিলোঁ, কিন্তু বাই মিষ্টেক গুচি গ'ল, লাইভ হৈছিল গম পোৱা নাছিলোঁ, এণ্ড ইট ৱাজ জাষ্ট এ প্ৰেংক। একচুৱেলি প্ৰেংকটো কৰি দিব বিচৰা নাছিলোঁ, কিন্তু চবে বহুত বেছি টেনশ্যনত আহি গ'ল, ত' ভাবিলোঁ প্ৰেংকটো ডিছক্লোজ কৰি দিওঁ, ইমান বেছি টেনশ্যন নিদিওঁ, আৰু বাকীখিনি তুমি কৈ দিয়া। ভাল অভিনেত্ৰী, ভাল কথা। গতিকে তাৰ আহিবলগীয়া চপি আছে বহুত বেছি চিৰিয়াছ হৈ গ'ল। ইনফেক্ট মোৰ ঘৰৰ পৰাও ফোন কৰিছে, মানে চব ভাবিলো নাই এইটো প্ৰেংক নচলিব, চ' ক্লিয়াৰিফাই কৰাটোৱে ভাল হ'ব। ভিডিঅ'টো বনাই আছিলোঁ, বনাই থাকোঁতে সেইটো লাইভ হৈ গ'ল। থেংক ইউ চ' মাছ, চাই আছিলে আপোনালোকে ভিডিঅ' আৰু সুন্দৰ অভিনয়ৰ, থেংক ইউ। চলো চ' বাই বাই, চি ইউ। তেনেকুৱা একো নাছিলে বিশেষ।